নমস্কাৰ প্ৰিয়দৰ্শক দীপ্ৰাইম চলে সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয়দৰ্শক এটা বাতৰি শিৰোনাম দখল কৰিছে এটা কেম্পেইন আৰম্ভ হৈছে ছ'চিয়েল মিডিয়াত বিশেষকৈ চৰকাৰী বিদ্যালয়ৰ শিক্ষকসকলে আৰম্ভ কৰিছে এই কেম্পেইনটো শীৰ্ষক হৈছে আমাক পঢ়াবলৈ দিয়ক আৰু ছাত্ৰ ছাত্ৰীসকলে চিৎকাৰ কৰিছে আমাক পঢ়িবলৈ দিয়ক ইয়াৰ কাৰণটো হৈছে বিভিন্ন চৰকাৰী কাৰ্যসূচীত শিক্ষক আৰু শিক্ষাৰ্থী ব্যস্ত হৈ থাকিবলগীয়া হৈছে যোৱা চল্লিছ দিনত বিশটা তেনেধৰণৰ চৰকাৰী কাৰ্যসূচী যিকেইটা কাৰ্যসূচীত নিয়োজিত হৈ আছে বিভিন্ন ধৰণে শিক্ষক আৰু শিক্ষাৰ্থী এনেধৰণৰ বহুকেইটা কাৰ্যসূচী হৈছে অমৃত বৃক্ষৰোপণ অমৃত কলহ যাত্ৰা ওৱান নেশ্যন এক ভাৰত শ্ৰেষ্ঠ ভাৰত এক তাৰিখ মেৰা দেশ মেৰি মাটি ইত্যাদি এই কাৰ্যসূচীবোৰৰ নাম শুনিলে লাগে এয়া চৰকাৰী কাৰ্যসূচী কিন্তু চৰকাৰী কাৰ্যসূচী বা ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিত কাৰ্যসূচীত শিক্ষক আৰু শিক্ষাৰ্থীক ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে প্ৰিয় দৰ্শক যি সময়ত চৰকাৰী মাধ্যমৰ মূলতঃ অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহ এক প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে বিভিন্ন সামাজিক শৈক্ষিক আৰু ৰাজনৈতিক কাৰণত তেনে সময়ত চৰকাৰী মাধ্যমৰ বিদ্যালয়সমূহক এনেধৰণে উপৰ্যুপৰি চৰকাৰী কাৰ্যসূচীৰে হেঁচা প্ৰয়োগ কৰাটো কিমান যুক্তিসংগত হৈছে মুখ্য শিক্ষামন্ত্ৰীয়ে ভাষ্য প্ৰদান কৰিছে তেওঁ টুইটত কৈছে বৰ্তমানৰ যি জেনেৰেশ্যন প্ৰজন্ম সেয়া হৈছে অমৃতকালৰ অমৃত সন্তান তেওঁলোকক সুনাগৰিক হিচাপে গঢ়ি তোলাৰ দায়িত্ব অভিভাৱকৰ বা শিক্ষক সমাজৰ যাৰ পৰিপ্ৰেক্ষিতত এনেবোৰ কাৰ্যসূচী লোৱা হৈছে তেওঁ স্পষ্টকৈ কৈছে 2047 চনত ভাৰতবৰ্ষক বিকশিত ৰাষ্ট্ৰ কৰাৰ দায়িত্বই এই অমৃত সন্তানসকলৰ আৰু সেইকাৰণেই এই অমৃত সন্তানসকলক প্ৰস্তুত কৰাৰ যি পৰিকল্পনা আগত ৰাখি এই কাৰ্যসূচীসমূহ ৰূপায়ণ কৰা হৈছে আমি আলোচনা কৰিম আলোচনাৰ অৱকাশ পাইছোঁ সৰ্বত্ৰ এই বাতৰি শিৰোনাম দখল কৰিছে সকলোৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমাৰ সৈতে থাকিব দুগৰাকী শিক্ষক আৰু দুগৰাকী ৰাজনৈতিক ব্যক্তি আমাৰ সৈতে আছে বিজেপিৰ মুখপাত্ৰ ডক্টৰ দেৱজিৎ মহন্ত কংগ্ৰেছৰ মুখপাত্ৰ গোপাল শৰ্মা আমাৰ সৈতে সংযুক্ত হ'ব আম আদমী পাৰ্টীৰ অনুৰূপা ডেকাৰজা শিক্ষাবিদ ডক্টৰ দয়ানন্দ পাঠক আমাৰ সৈতে উপস্থিত আছে আৰু আমাৰ সৈতে সংযুক্ত হ'ব অসম জাতীয় বিদ্যালয়ৰ শিক্ষয়িত্ৰী অপৰ্ণা দেৱী মই পোনে পোনে প্ৰত্যুত্তৰ ল'ম দেৱজিৎ মহন্ত আপোনাৰ পৰা যদি তালিকাখন ক'বলৈ যোৱা যায় 21 আগষ্টৰ পৰা দীঘলীয়া তালিকা ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস বীৰগাথাৰ কাৰ্যসূচী কলাৰ কাৰ্যসূচী চন্দ্ৰযান ছফ্ট লেণ্ডিং অমৃত বৃক্ষ আধাৰ সংযোগ স্বচ্ছ পখৱাৰা ইত্যাদি দীঘলীয়া তালিকাখন গ্ৰাফিক্সৰ যোগেদি আমি আমাৰ টিভি স্ক্ৰীণত দেখুৱাই থাকিম দীঘলীয়া তালিকাখন পঢ়ি সময় নষ্ট নকৰোঁ আচলতে উদ্দেশ্যটো কি কৰিব বিচাৰিছে চৰকাৰখনে শিক্ষা সাধাৰণতে দুই ধৰণৰ হয় এটা হ'ল আনুষ্ঠানিক শিক্ষা যিটো আমি কিতাপৰ ক্লাছৰুমৰ ভিতৰত দিয়া হয় আৰু এটা হ'ল ব্যৱহাৰিক শিক্ষা আনুষ্ঠানিক শিক্ষাৰ ক্ষেত্ৰত হয়তো এই প্ৰশ্নটো হোৱা নাই কিন্তু ব্যৱহাৰিক শিক্ষা কিছু পৰিমাণে ইয়াত হোৱাৰ কাৰণে এনেধৰণৰ প্ৰশ্নটো আহিছে এতিয়া যদি চাওঁ যেনেকৈ আপুনি প্ৰসংগত উল্লেখ কৰিছিলে অমৃত বৃক্ষ আন্দোলন অমৃত বৃক্ষ আন্দোলন মানেই আমি এইটো কথা মনত ৰখা উচিত যে আজিৰ গোটেই পৃথিৱী বা ভাৰতে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে সেয়া হ'ল পাৰিপাৰ্শ্বিক যিটো জলবায়ু উষ্ণতাৰ কাৰণে আৰু 1 কোটি গছপুলি ৰোপণেৰে যি এক পাৰিপাৰ্শ্বিক এক পৰিৱৰ্তন আহিব তেনে ক্ষেত্ৰত এক পজিটিভ যদি আমি ইম্পেক্ট কৰিব লগা হয় অপ্ৰিয় হ'লেও সত্য কথা যে ভাৰতৰ পৃথিৱীৰ 20খন পলিউটেড চহৰৰ ভিতৰত 14খনেই হৈছে ভাৰতৰ গতিকে তেনে এটা পৰিস্থিতিৰ পৰা যদি আমি আগবাঢ়ি যাব লগা হয় এই অমৃত বৃক্ষ যে 1 কোটি গছপুলি ৰোপণ কৰিব খোজা হৈছে তেনেধৰণে প্ৰাসংগিকতা আছে ঠিক একেদৰে যদি আমি চাওঁ যে খেল মহাৰণ বা আপোনাৰ সাংস্কৃতিক মহাসংগ্ৰাম ইয়াৰ জৰিয়তে যি আমাৰ উঠি অহা যুৱ প্ৰজন্ম এই যুৱ প্ৰজন্মক যাতে আমি আগুৱাই আনিব পাৰোঁ তেনেধৰণৰ পদক্ষেপ লোৱা হৈছে কিন্তু এটা কথা হয় অমৃত কল বা মেৰা দেশ মেৰা মাটি বুলিও আমি যিটো আনিছোঁ এই সকলোবিলাকৰে বিহাইণ্ড এটা উদ্দেশ্য থাকে যেনেকৈ মেৰা দেশ মেৰা মাটি বা অমৃত কলহৰ যাতে মাটি সংগ্ৰহ কৰাব তাত দেশপ্ৰেমৰ যাতে ভাৱ জগাই তুলিব পাৰি কিন্তু ইয়াৰ জৰিয়তে যেনেকৈ ছ'চিয়েল মিডিয়াৰ কেম্পেইনৰ কথা কৈছে কোনো স্কুললৈকে মই বহুকেইজন শিক্ষক আৰু অধ্যক্ষৰ লগত কথা পাতিছিলোঁ কোনো অধ্যক্ষ বা শিক্ষকলৈকে এনেকুৱা নিৰ্দেশনা যোৱা নাই যে আপুনি স্কুলৰ কম্পাউণ্ডৰ পৰা বাহিৰলৈ গৈ সামাজিক শিক্ষা প্ৰতিষ্ঠান বা অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা মাটি কালেক্ট কৰিব লাগিব বুলি কোনো নিৰ্দেশনা যোৱা নাই আপুনি হয়তো স্কুলৰ মাটিখিনিৰ কাৰণে আপুনি দিব পাৰে বা আপুনি স্বইচ্ছাই নিজৰ ঘৰৰ দিব পাৰে আৰু সেইটো ক'ত ব্যৱহাৰ কৰা হ'ব আপুনি যদি চাই স্বাধীনতা সংগ্ৰামত যিবিলাকে আমাৰ বীৰ সেনানীয়ে নিজে বলিদান দি আমাৰ কাৰণে স্বাধীনতা আনিছিল তেখেতসকলে স্মৃতি ৰোধৰ কাৰণে ঠিক তেনেদৰে এটা কলহ যে আমাৰ ৰাজ্যত থাকিব আমাৰ গহপুৰত যে কনকলতা বিশ্ববিদ্যালয় গঢ়িবলৈ গৈ আছে তাত ব্যৱহাৰ কৰা হ'ব গতিকে যদি চন্দ্ৰযানৰ কথাটো
শিক্ষা আওতাৰ বাহিৰত নহয় সেইখিনি আমাৰ উঠি অহা প্ৰজন্মই জনাটো দৰকাৰ জনাটো খুবেই প্ৰয়োজন হয় গতিকে এই সকলোবিলাকক আমি প্ৰত্যক্ষভাৱে নাচাই পৰোক্ষভাৱেও যদি চাওঁ তেতিয়াহ'লে ইয়াৰ ক'ৰবাত নহয় ক'ৰবাত উঠি অহা প্ৰজন্মৰ কাৰণে প্ৰত্যেকটোৱে অংগাংগীভাৱে জড়িত জড়িত হয় মই ইয়াৰ প্ৰত্যুত্তৰ ল'ম মই কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাম আপুনি কেনেদৰে বিশ্লেষণ কৰে চৰকাৰী বিদ্যালয়সমূহত এনেধৰণৰ কাৰ্যসূচী বিশেষকৈ ডক্টৰ দেৱজিৎ মহন্তই কৈছে চৰকাৰী বিদ্যালয়সমূহৰ প্ৰধান কাম হ'ব লাগে যদিও প্ৰধান কাম হ'ব লাগে শিক্ষাৰ প্ৰধান কিন্তু এইসমূহৰ যোগেদি আমি ভৱিষ্যতৰ সুনাগৰিক গঢ়িব লাগিব শিক্ষামন্ত্ৰীগৰাকীয়ে যিধৰণে কৈছে নিয়মানুৱৰ্তিতা মানৱতা নৈতিকতা ৰাষ্ট্ৰীয় বোধ জাতীয় বোধ সামাজিক দায়বদ্ধতা আদিৰ প্ৰশিক্ষণ দিয়াটো ৰাষ্ট্ৰৰ দেশৰ চৰকাৰৰ শিক্ষা বিভাগৰ অভিভাৱকৰ শিক্ষকৰ দায়িত্ব গতিকে এই যিবোৰ কাৰ্যসূচী এই কাৰ্যসূচীবোৰৰ যোগেদি আমি এজন সুনাগৰিক গঢ়াৰ প্ৰয়াস লৈছোনে নে সময় নষ্ট কৰিছোঁ শিক্ষক আৰু শিক্ষাৰ্থীক এনেধৰণৰ কাৰ্যসূচীত ব্যস্ত ৰাখি ছাৰ এইটো হৈছে এটা ভাৰতবৰ্ষত প্ৰথমবাৰৰ কাৰণে এই শিক্ষা মানে জগতত এটা নোহোৱা নোবোজা ঘটনা কোনটো ঘটনা এই যিবিলাক আপোনাৰ এই যিবিলাক তেওঁলোকে আঁচনি লৈছে হয় আগতে আমি দেখিছিলোঁ যে আপোনাৰ চেঞ্চাছৰ ক্ষেত্ৰত বা নিৰ্বাচনৰ সময়ত কৰা হৈছিলে কিন্তু আজি তেওঁলোকে যে প্ৰতিটো ক্ষেত্ৰত আজি কৈছে যে যোৱা 110টা দিনত প্ৰায় 20টা আপোনাৰ কাৰ্যসূচী বা কাৰ্যসূচী লৈ তেওঁলোকক সকলো শিক্ষক আৰু ছাত্ৰ ছাত্ৰীকো তেওঁলোকে ব্যতিব্যস্ত কৰি তুলিছে এতিয়া আপুনি চাব এখেতে অলপ আগতে ক'লে যে আপোনাৰ এনভাইৰমেণ্টৰ কথা কৈছে এনভাইৰমেণ্টৰ কথা তেওঁলোকে এটা শিক্ষা দিব বিচাৰিছে এনভাইৰমেণ্ট কিন্তু তেওঁলোকেই আপুনি আজি আপোনাৰ উজনি অসমত চাওক লিডুৰ সেই এৰিয়াত আপোনাৰ অ'পেন আপোনাৰ মাইনিঙৰ তাত মানে ইলিগেলি অ'পেন মাইনিং কৰি গোটেই এনভাইৰমেণ্ট ধ্বংস কৰাত ব্যস্ত লাগি পৰিছে তাত চিণ্ডিকেটৰ ব্যৱস্থা তাত কৰিছে আপোনালোকে তেখেতৰ চাপতে গান্ধী জয়ন্তীৰ দিনাখন তেওঁলোকে অহিংস দিৱস তেওঁলোকে শিক্ষা দিবলৈ গৈছে কিন্তু তেওঁলোকে পাহৰি গৈছে যে সেই অহিংসাৰ যিজন মেইন আপোনাৰ যিখন যিজন মানে মানৱ আমি ৰাষ্ট্ৰপিতা বুলি যাক কওঁ মহাত্মা গান্ধী তেওঁক কিন্তু তেওঁক সেই তেওঁলোকৰ এই গডছেই তেওঁলোকক হত্যা কৰিছিল আৰু সেই গডছেইৰ নাম আজি NCERTৰ আপোনাৰ যিখন পাঠ্যক্ৰম তাৰ পৰা আঁতৰাৰ ব্যৱস্থা কৰিছে তেওঁলোকে গতিকে এই কথাবিলাক আপোনাৰ যেতিয়া কথাবিলাক কোৱা হয় আজি আপুনি চাব 44,765 আজি আপোনাৰ ৰেজিষ্টাৰ্ড স্কুল আপোনাৰ গভৰ্ণমেণ্ট ছেক্টৰত আৰু তাৰে আপোনাৰ 213,685 আপোনাৰ টিচাৰ্ছ এণ্ড ষ্টাফ আমাৰ গভৰ্ণমেণ্ট স্কুলত আৰু আপোনাৰ ৰেজিষ্টাৰ্ড ষ্টুডেণ্ট হ'ল 46,7,558 আপুনি চালে দেখিব যে তাত আমাৰ প্ৰায় 12,000 স্কুল আছে তাৰমানে আজি এই শিক্ষা যিখন আপোনাৰ জগত অসমৰ শিক্ষা বিষয়ত আমাৰ মানে গভৰ্ণমেণ্ট ছেক্টৰৰ স্কুলবিলাকে এটা বৰ ডাঙৰ আপোনাৰ গুৰুত্বপূৰ্ণ এটা মানে স্থান লৈ আহিছে আজি এই বিভিন্ন ধৰণৰ আঁচনিবিলাকৰ জৰিয়তে তেওঁলোকে শিক্ষক শিক্ষাৰ্থীসকলক তেওঁলোকৰ এটা ৰাজনৈতিক এটা অংগ হিচাপে ব্যৱহাৰ কৰিব শিক্ষক আৰু শিক্ষাৰ্থীক ৰাজনৈতিক অংগ হিচাপে ব্যৱহাৰ কৰিছে ইয়াতে এটা প্ৰশ্ন উদয় হয় যদিহে ডক্টৰ দেৱজিৎ মহন্তৰ কোৱাৰ দৰে আমি সুনাগৰিক গঢ়িবলৈ এনেধৰণৰ প্ৰশিক্ষণবোৰ দিছোঁ ছাত্ৰ ছাত্ৰীৰ সংখ্যা 46,00,000 প্ৰায় 44,000 চৰকাৰী বিদ্যালয়ৰ মূলতঃ সেই চৰকাৰী বিদ্যালয়বোৰ অসমীয়া বা বাংলা মাধ্যমৰ বা বড়ো মাধ্যমৰ এই 12,000 যি প্ৰাইভেট বিদ্যালয় বেচৰকাৰী বিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰি আছে তেওঁলোক কিন্তু এই যিবোৰ আঁচনি সেই আঁচনিবোৰৰ পৰা বঞ্চিত হৈছে আৰু যদি আমি ধৰিও লওঁ এই আঁচনিসমূহ ৰূপায়ণ নকৰিলে সুনাগৰিক হ'ব নোৱাৰিব ছাত্ৰ ছাত্ৰীসকল তেনে ক্ষেত্ৰত প্ৰাইভেট স্কুলৰ ছাত্ৰ ছাত্ৰীসকল সুনাগৰিক হ'ব নোৱাৰিব নেকি এই প্ৰশ্নৰ অৱতাৰণা হয় মই অনুৰূপা ডেকা ৰজা আপৰ প্ৰতিনিধি আমাৰ সৈতে সংযুক্ত হৈছে তেওঁৰ ওচৰলৈ যাম বিশেষকৈ আপে বিভিন্ন সময়ত দেলহি মডেল অফ স্কুলৰ কথা কয় দেলহিৰ স্কুলসমূহৰ কথা কয় দেলহিৰ স্কুলসমূহৰ সৈতে যদি আমি তুলনা কৰোঁ তুলনামূলক বিশ্লেষণ আপোনাৰ কি হ'ব এই যি আঁচনিসমূহক লৈ ধন্যবাদ পাৰ্থ পোনপ্ৰথমতে মই এটা কথাই ক'বলৈ বিচাৰিম যে বৰ্তমান আমাৰ শিক্ষা ব্যৱস্থাটো যিধৰণে আমাৰ চৰকাৰখনে পৰিচালনা কৰিছে সেই ব্যৱস্থাটোৰে কিন্তু খুব বেছিদিনলৈকে আমি এটা সুস্থ বাতাবৰণ কিন্তু আশা কৰিব নোৱাৰোঁ কাৰণ ইয়াত মানসিক চাপ অত্যন্ত বেছি আছে মানসিক চাপত আছে এতিয়া আপুনি আজি যদি পেপাৰখন চাই নহয় ৰাতিপুৱা হ'লে তেতিয়াহ'লে আপুনি আচৰিত হৈ যাব যে প্ৰতিদিনে এনেকুৱা দেখিব যে একোজন শিক্ষকে আত্মহত্যা কৰিছে কিয় আত্মহত্যা কৰিছে তেওঁলোকৰ ওপৰত মানসিক চাপ দিয়া হৈছে আমি জানো যে শিক্ষা এটা প্ৰতিদিনে বুলি কৈছে প্ৰতিদিনে বুলি কৈছোঁ এইকাৰণে মই কৈছোঁ যে আজি মোৰ ওচৰত আছে এনেকুৱা আজি নে কালি এটা মোৰ ওচৰত এমাহত কিমান শিক্ষকে আত্মহত্যা কৰিছে হয়
সংবাদ মাধ্যমৰ তথ্য দিলো আজি কিছুদিন ধৰি মই আৰু মনি মই কিছুদিন ধৰি বুলি কৈছো এইটো মোছৰ আহিছে এইটো আপোনাৰ শিক্ষক গৰাকী উদালগুৰি দিব্যজ্যোতি প্ৰাথমিক বিদ্যালয়ৰ দুৰ্গা ছাপাগাই তেখেতৰ নাম তেখেতে যে ছাপত পৰি পলা আত্মহত্যা কৰা বুলি আমি গম পাইছো ইয়াৰ আগতেও আজি পাঁচ মাহমানৰ ভিতৰত কেইবাগৰাকীও শিক্ষকে কিন্তু আত্মহত্যা কৰিবলৈ বাধ্য হৈছে আৰু তেওঁলোকৰ কোৱাৰ প্ৰতিটোৰে কাৰণ আছিলে যে হয় দৰিদ্ৰতা নতুবা তেওঁলোকে মানসিক চাপ আৰু কামৰ চাপত পৰি পেলাই তেওঁলোকে আত্মহত্যা কৰিছে গতিকে প্ৰথম এইটো দুৰ্ভাগ্যজনক কথা আৰু দ্বিতীয়তে হ'ল যে স্কুলত মাত্ৰ ৪২ দিন মানে ভিতৰত মাত্ৰ ১০ দিনে পাঠদান হয় গতিকে ৪২ দিনৰ ভিতৰত ১০ দিন পাঠদান হোৱা আজি অসমৰ এনেকুৱা অৱস্থা এতিয়া আপুনি মোক সুধিছে দিল্লীৰ স্কুলৰ কথা দিল্লীত স্মাৰ্ট স্কুল অৰ্থাৎ এটা কথা আপুনি ক'ব বিচাৰিছে অভিযোগটো যিটো অভিযোগ এই যিবোৰ আঁচনি সেই আঁচনিসমূহ পাঠদান কৰাৰ সময়খিনিতে সেই আঁচনিসমূহৰ কাৰ্যসূচী আপুনি চাওক আজি শিক্ষামন্ত্ৰীগৰাকীয়ে কৈছে স্কুল ছুটিৰ পিছতে ৰূপায়ণ কৰা নাই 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 এইটো নহয় আজি আমি আপোনাৰ ছ'চিয়েল মিডিয়াটো দেখিছো যে তেওঁলোকে কৈছে যে আমাৰ আজি ইউনিট টেষ্টৰ পৰীক্ষা আছিলে ৰাতিপুৱা আমাক ইউনিট টেষ্টৰ পৰীক্ষাত যাত বহীখন দিবলৈ ওলাইছোঁ সেই মুহূৰ্ততে গোটেই পৰীক্ষাটোৱে বন্ধ কৰি ল'ৰা ছোৱালীখিনিক বাহিৰলৈ উলিয়াই লৈ যাব লগা অৱস্থা হ'ল গতিকে আপুনি চাওক কিমান দুৰ্ভাগ্যজনক কথা আজি কণ কণ শিশুসকলক ৰাস্তাত উলিয়াই লৈ গৈছে যিটো সময়ত আজি দিল্লীৰ স্কুলত আজি NDAত প্ৰায় 34 ষ্টুডেণ্টে চৰকাৰী স্কুলৰ পৰা ওলাই পেলাই তেওঁলোকে তাত ছিট পাইছে সেইখিনি সময়তে কিন্তু আজি অসমত আমাৰ ল'ৰা ছোৱালীবিলাকক ৰাস্তাৰে কিন্তু খোজ কঢ়াই লৈ গোৱা আছে টিকা পতা ৰ'দত গতিকে আমি এটা কথাই ক'ব বিচাৰিম যে আজি আমাৰ যিসকল আধ্যবন্ত ধনবন্ত আজি মন্ত্ৰী বিধায়কৰ সন্তানসকলে তেনেকে ৰাস্তাত তেওঁলোকে অমৃত কলহটো লৈ পেলাই খোজকাঢ়ি গৈছেনে বাৰু আমি প্ৰশ্ন কৰিবলৈ বিচাৰিছো তেওঁলোকৰ সন্তানসকলক কেলেই নপঠিয়াই তেনেকে আজি আমাৰ যিসকল খাতি কোৱা জনতা আছে সেই সকল জনতাৰ ল'ৰা ছোৱালী আহি কি ৰাস্তাত এনেকে কলহটো লৈ পেলাই মাটি ভৰাই পেলাই দিনৰ টিকা পতা ৰ'দত আমাৰ ল'ৰা ছোৱালী মূৰ ঘূৰাই বাগৰি পৰিবলগীয়া অৱস্থা তেওঁলোকে সৃষ্টি কৰিছে গতিকে শিক্ষা ব্যৱস্থাটো তেওঁলোকে অৰু পৰিৱৰ্তন কৰা বুলি কৈছে কিন্তু কি পৰিৱৰ্তন কৰিছে সেই প্ৰশ্ন শিক্ষামন্ত্ৰী ডাঙৰীয়ালৈ কৰিছো বাৰে বাৰে মেট্ৰিকৰ পৰীক্ষাত পেপাৰ লিক হৈছে বাৰে বাৰে পৰীক্ষাত এটা বিশৃংখলতাৰ সৃষ্টি হৈছে আজি তেওঁলোকৰ হিমন্ত বিশ্ব শৰ্মাৰ সময়তে শিক্ষা ব্যৱস্থাটো আৰু খুব বেছি বেয়ালৈ গুচি গৈছে সেই কথা পৰীক্ষাত অসৎ উপায় অৱলম্বন কৰা পৰীক্ষাৰ্থীক ৩ বছৰ পৰ্যন্ত জেল ১,০০,০০০ টকা জৰিমনা বিহা হ'ব আৰু পেপাৰ লিকৰ শাস্তি আৰু ভয়ানক পেপাৰ লিকৰো তেনেধৰণৰ কোনোবাই যদি পেপাৰ লিক কৰে তেওঁৰ ৫ বছৰৰ পৰা ১০ বছৰ পৰ্যন্ত জেল হ'ব পাৰে ১০,০০,০০০ টকাৰ পৰা ১০ কোটি টকালৈকে তেওঁৰ জৰিমনা ভৰিব লগা হ'ব পাৰে গতিকে যেতিয়া আইনখন আহিব এই আইন কাৰ্যকৰী কেনেদৰে হয় সেয়া লক্ষণীয় হ'ব দুগৰাকী শিক্ষাখণ্ডৰ সৈতে জড়িত ব্যক্তি আমাৰ সৈতে সংযুক্ত হৈ আছে ষ্টুডিঅ'ত উপস্থিত আছে মহাবিদ্যালয়ৰ শিক্ষক তথা অধ্যক্ষ বিশিষ্ট শিক্ষাবিদ ডক্টৰ দয়ানন্দ পাঠক উপস্থিত আছে পাঠক ডাঙৰীয়া আপুনি কেনেদৰে বিশ্লেষণ কৰে প্ৰথম কথা এটা কথা ঠিক মহাবিদ্যালয় বা বিদ্যালয়ত কেৱল পাঠদানৰ যোগেদি শিক্ষা প্ৰদান কৰাই নহয় আৰু বিভিন্ন ধৰণে এজন ছাত্ৰক এজন শিক্ষাৰ্থীক এজন সুনাগৰিক হিচাপে গঢ়ি তুলিবলৈ বিভিন্ন পদক্ষেপ গ্ৰহণ কৰা হয় গতিকে তেনে ক্ষেত্ৰত এই আঁচনিবোৰৰ যোগেদি এজন সুনাগৰিক গঢ়িব পৰা যাবনে বা নে এওঁলোকক চৰকাৰী কাৰ্যসূচীসমূহত ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিতভাৱে ব্যৱহাৰ কৰা হৈছে হয় কথাটো এনেকুৱা যে দিল্লীৰ পৰা এটা নীতি এটা কৰিছে আৰু নিউ এডুকেশ্যন পলিচি বুলি কৈছে 2020 কিন্তু আমি দেখিছোঁ যে নিউ এডুকেশ্যন পলিচিত নতুনত্ব আছে বহুত আৰু তাত কিছু এটা এইটো এটা এক্সপেৰিমেণ্টেল বস্তু তাত হয়তো ক'ৰবাত এৰৰ হ'ব ট্ৰায়েল এণ্ড এৰৰ সেই প্ৰচেছৰ মাজেৰে কথাটো যাব কিন্তু ঘটনা হৈছে কি এই যিটো আপোনাৰ অমৃত বৃক্ষ মেৰা দেশ মেৰা মাটি এই কথাবিলাক ইমান খুব এটা প্ৰজেক্ট ষ্টাইলত যে আমি তাত কৰিছোঁ এই কথাটোৱে বোধ কৰোঁ ছাত্ৰ ছাত্ৰীৰ মাজত যে এইটো কিবা এটা সাংঘাতিক প্ৰভাৱ বিস্তাৰ কৰিব মই নাভাবোঁ এইটো মই এতিয়া নাভাবোঁ কিন্তু কলহত মাটিখিনি যদি এক স্থানৰ পৰা আন স্থান লৈ যোৱা যায় যিখিনি মাটি এক বিশেষ কামত ব্যৱহাৰ কৰা হ'ব কনকলতা বিশ্ববিদ্যালয় বা স্বাধীনতা সংগ্ৰামৰ স্বতন্ত্ৰ সেনানীসকলক স্মৃতিসৌধ নিৰ্মাণ কৰাত সেই মাটিসমূহ ব্যৱহাৰ কৰা হ'ব তেনে ক্ষেত্ৰত সেই মাটিসমূহৰ সৈতে ছাত্ৰ ছাত্ৰীসকলক জড়িত কৰিলে তেওঁলোকৰ দেশপ্ৰেম জাগ্ৰত জাগ্ৰত অলপ নহয় কাৰণ কি আপোনাৰ আজি ধৰক ক'ৰবাত আজি ধৰক ডিব্ৰুগড়ৰ মাটিখিনিও মোৰে মাটি গুৱাহাটীৰ মাটিখিনিও আপোনাৰ দেৰগাঁৱৰ মাটি সেইটোলৈ আপোনাৰ বৰ বিশেষ কাৰণে যে ইয়াৰ মাটি নি পেলাই দিলে আমাৰ মাজত স্বদেশ প্ৰেম জাগ্ৰত হ'ব ইমান প্ৰজেক্ট কথাটো নহয় মাটি অৰ্থাৎ অসমখন বা আমাৰ গোটেই অসমখন মোৰ অসমখন বা আমাৰ দেশখন ভাৰত দেশখনে মোৰ
গতিকে তাতে আপনার আর ইয়ার মাটি তাত নিলে তার মাটি ইয়াত যে কি নহয় গতিকে এই কথাটা বোধ করো এটা একটা খুব লুজ একটা কথা এটা হওয়া যেন মোট লাগিছে আর এই এইবিলা করবলে গই ফেলা আর একটা কথা কি ধর আজ আমরা ক্লাস ওয়ানের ছাত্র এটা আর এজন ক্লাস টুয়েলভর ছাত্র দুটার মাঝে বয়সের বহু ডিফারেন্স আছে আর তেলকর জীবন সম্পর্কে ধ্যান ধারণার বহু পরিবর্তন আছে কিন্তু এই গোটেখিনি ছাত্রক একলগে লগ করে ফেলায় ক্লাস টাস বাদ দিয়ে ফেলায় আমার শ্রেণীর পর লই পেলে ফেলায় পরীক্ষা দিবলে হাক দিয়ে ফেলায় এই নিয়া কথাটা কিন্তু অল্প বড় বস্তু খুব একটা বড় পদ্ধতিগত হওয়া নাই বলে আপনি বিশ্লেষণ করব বিচারিছে মই স্কুলের শিক্ষাখণ্ডর জড়িত অপর্ণা দেবী আপনার ওসরলে যাম কিমান প্রয়োজন এনে ধরনের আসনি সমূহ আপনার জাতীয় বিদ্যালয় এজন সুনাগরিক গড়িবলৈ যিসমূহ কার্যসূচী গ্রহণ করা হয় সেইসমূহ কার্যসূচীয়ে যি রেগুলার পাঠদান সেই পাঠদানত বাধা প্রদান করে নেকি আপনি কেনেদরে বিশ্লেষণ করে এই বাতরিটির শিরোনাম দখল করেছে আপনি অবগত সরকারি স্কুলসমূহত কেনে ধরনের সেই আসনিবর গ্রহণ করা হয় আমি দেখা পাইছো বিভিন্ন সরকারি স্কুলের শিক্ষকে ইয়ার কিন্তু প্রতিবাদ সাব্যস্ত করেছে বা বিষুদ্গার সাব্যস্ত করা পরিলক্ষিত হয়েছে আপনি কেনেদরে চায় এতিয়া চক প্রথমে যদি মই এতিয়া বিদ্যালয়ের কথালেকে না যাও আমার নিজের বিদ্যালয়ের কথা মই সরকারের যিবোৰ এতিয়া কার্যসূচী সরকারে গ্রহণ করেছে তাত নিশ্চয় কিছুমান অন্তর্নিহিত কারণ আছে নিশ্চিতভাবে কিন্তু মই এটা কথা বুঝি নাপাও আর সেই কথাটোর উত্তর পাবলৈ মই ইচ্ছুক যে সেই কার্যসূচী সমূহ কিয় বিদ্যালয়তে অকল সীমাবদ্ধ রাখিছে সেইবোৰ মহাবিদ্যালয় পর্যায়ত কিয় লৈ যোৱা হোৱা নাই সেই কথাটোর উত্তর পাবলৈ মোৰ খুব মন গৈ আছে কারণ বিদ্যালয়ের যিসকল শিক্ষার্থী সেই শিক্ষার্থীসকলের বয়স একেবাৰে কম সেই কম বয়সীয়া শিক্ষার্থীসকলক এইবোৰ কার্যসূচীত জড়িত করলে বিদ্যালয়খনলৈ অহার যিটো তেওঁলোকৰ ইচ্ছা সেই ইচ্ছাটো কিবা প্রকারে ব্যাঘাত জন্মিব পাৰে কারণ আমি সকলোৱে জানো যে এখন বিদ্যালয় শিক্ষার্থীর বাবে ছাত্র ছাত্রীর বাবে আনন্দৰ থলী হোৱা উচিত এতিয়া যদি আমার বিদ্যালয়ের প্রসঙ্গলৈ আহোঁ আমার বিদ্যালয়ত বন্ধৰ পৰিমাণ কম কর্মদিনৰ সংখ্যা বেছি এতিয়া বন্ধৰ পৰিমাণ কম বুলি ক'লে এনেকুৱা যে এতিয়া আমি শিল্পী দিবস আমাৰ বিদ্যালয়ত উদযাপন কৰা হয় আৰু ৰাভা দিবস উদযাপন কৰা হয় সেই দিবসবোৰ ঠিক তেনেদৰে ভোগালী চৰা অনুষ্ঠিত কৰা হয় সেই দিবসবোৰ সেই অনুষ্ঠানবোৰ অনুষ্ঠিত কৰাৰ মূল উদ্দেশ্য এটাই যে তেওঁলোকে সেই কথাবোৰৰ লগত জড়িত হওক তেওঁলোকে বিদ্যালয় বন্ধ বুলি তেওঁলোকে ঘৰতে বহি থাকিবলগীয়া নহৈ পেলাই তেওঁলোকক সেই কথাবিলাকৰ লগত জড়িত কৰাৰ কাৰণে চেষ্টা কৰা হয় আৰু সেই অনুষ্ঠানবিলাক সেই দিৱসবিলাকে আমাৰ পাঠদানত অকণো ক্ষতি কৰা নাই বুলি আমি ভাবোঁ বা বিশ্বাস কৰোঁ কিন্তু শেহতীয়াকৈ যিবোৰ কাৰ্যসূচী লোৱা হৈছে সেই কথাত আৰু এটা কথা আমাৰ প্ৰশ্ন হয় যে ৰাতি 12 বজাত যদি এখন নটিচ আহে যে পিছদিনাখন এটা অনুষ্ঠান বিদ্যালয়ত কৰিব লাগে তেতিয়া আচলতে বিমূৰত পৰা দেখা যায় সকলো বিদ্যালয়ৰ আন্তঃগাঁথনি একে নহয় যে তৎক্ষণাত এটা তেনেকুৱা পৰিস্থিতি বা পৰিস্থিতি সৃষ্টি কৰি ল'ব পাৰে বা তেনেকুৱা ধৰণৰ আন্তঃগাঁথনি থাকে যে তৎক্ষণাত সেই কাৰ্যবোৰ সফল কৰি তুলিব পাৰে বহুতো বিদ্যালয়ত আছে এতিয়া চাওক এটা কথা মই ক'বলৈ গৈছো যে চন্দ্ৰায়নৰ যি কাৰ্যসূচী সেয়া দেখুৱাবৰ টিভি এলইডি টিভি নাছিল হয় আৰু ঠিক তেনেদৰে যদি সেই কাৰ্যসূচীটো সকলো শিক্ষাৰ্থীয়ে চোৱা উচিত আমি খুব দৃঢ়তাৰে বিশ্বাস কৰোঁ সেই কথা আমি গভীৰভাৱে বিশ্বাস কৰোঁ কিন্তু সেই কাৰ্যসূচীসমূহ তেওঁলোকে ঘৰত বহিও চাব পাৰে যদিহে ঘৰত তেনেকুৱা ধৰণৰ ব্যৱস্থা আছে গতিকে তেনেকুৱা আৰু বহুত কথা মনত পেলাই এটা এটাকৈ কৈ থাকিব পাৰোঁ মই এটাতে কৈ থাকিব পাৰি কিন্তু মই প্ৰত্যুত্তৰ ল'ব লাগিব শাসক দলৰ প্ৰতিনিধিগৰাকী আছে ডক্টৰ দেৱজিৎ মহন্ত একাধিক কাৰ্যসূচী কিন্তু ছাত্ৰ ছাত্ৰী কাৰ্যসূচী ৰূপায়ণৰ ফলত ছাত্ৰ ছাত্ৰীসকল তেওঁলোকে উপকৃত হ'ব উদাহৰণস্বৰূপে চন্দ্ৰযানৰ কথাটোৱে ক'ব পৰা যায় বা তেওঁলোকে স্বচ্ছতাৰ যি অভিযান সেই অভিযানৰ সৈতে ছাত্ৰ ছাত্ৰীসকলক জড়িত কৰাটো আমাৰ কৰ্তব্য ধূমপানমুক্ত এখন অসম গঢ়াৰ যি প্ৰতিজ্ঞা সেই প্ৰতিজ্ঞাৰ কাৰ্যসূচীটোৰ যুক্তিসংগত কাৰ্যসূচী বুলি ক'ব পৰা যায় কিন্তু একাধিক এনেধৰণৰ কাৰ্যসূচী আছে সেই কাৰ্যসমূহ সূচীসমূহত বাইদেউৱে যিধৰণে কৈছে যদিহে সুনাগৰিক গঢ়িবই লাগে কলেজৰ ছাত্ৰ ছাত্ৰীক কিয় অন্তৰ্ভুক্ত কৰা নহয় বা সমাজৰ অন্য ব্যক্তিক এই গোটেই প্ৰক্ৰিয়াটোত কিয় অন্তৰ্ভুক্ত কৰা নহয় আৰু ব্যক্তিগত খণ্ডৰ বিদ্যালয়ক কিয় অন্তৰ্ভুক্ত কৰা নহয় যদিহে ভালেই এইকেইটা নীতি বা এইকেইটা কাৰ্যসূচীক আমি প্ৰশংসাই আপুনি কৰিছে এই 12,000 প্ৰাইভেট স্কুলৰ ছাত্ৰ ছাত্ৰীক বঞ্চিত কিয় কৰা হৈছে এটাকে আপুনি মুদ্ৰণ কৰি লৈছে হয় প্ৰথম মই অপৰ্ণা দেৱীয়ে কৈছিলে যে কিয় বিদ্যালয়ৰ কৰ্ম ক্ষেত্ৰতে এইটো সীমাবদ্ধ আছে যিটো আপোনাৰ মই দুটামান উদাহৰণ দিলে তেখেত ক্লিয়াৰ হৈ যাব
হয়তো খেল মহারণ বলে একটা অনুষ্ঠান আছে খেল মহারণ আর সাংস্কৃতিক যেটো সমারোহ কইছে খেল মহারণ তো স্পোর্টস ডিপার্টমেন্টে করেছে নট অনলি এটো স্কুল বলে নয় কোনোবাই যদি স্কুলত যাওয়া নাই তেও হে খেল খেল যেটো আমার পাঁচটা পাঁচ বিট খেল আছে তাতে পার্টিসিপেট করব পারিব এইটো অকল স্কুলর বলে নয় স্কুলক এই কারণে ইনভলভ করা যায় যে ম্যাক্সিমাম লড়া ছলি স্কুলের লগত জড়িত হয়ে থাকে তার মানে এইটো নহয় যে স্কুলত নজোয়া লড়াজনে সেই সাংস্কৃতিক মহাসংগ্রামত জড়িত করব নয় দ্বিতীয় এক প্রকার ভিলেজ অলিম্পিক এইটো প্রথম কথা আমার উদ্দেশ্যটো এইটো হয় যে গাঁৱৰ প্ৰতিভাখিনি উলিয়াই আনি তাৰপিছত আমি জিলালৈকে লৈ যাম জিলাৰ পৰা ৰাজ্য ৰাজ্যৰ পৰা তেনেকৈ বাহিৰলৈকে প্ৰতিভাখিনি আমি আগুৱাই অনাৰ কাৰণে আৰু এইটোৱেই অনাগত সময়ত যুৱক যুৱতীসকলক এখন প্লেটফৰ্ম পোৱাত সহায় কৰিব দ্বিতীয়টো কথা আহিল কলেজ যে পৰীক্ষা বাদ দি বা ৰাস্তাত খোজ কঢ়াই কিয় কিছুমান অনুষ্ঠান কৰিবলগা হয় কোনো এখন নটিফিকেশ্যনে এইটো নিৰ্দেশনা পঠোৱা নাই যে ল'ৰা ছোৱালীবিলাকক আপুনি যেনেকৈ মাটিৰ কলহত মাটি সংগ্ৰহ কৰাটো কোনো এখন নটিফিকেশ্যন নাই যে আপুনি স্কুলৰ পৰা বাহিৰ হৈ গৈ ঘৰে ঘৰে বা অনুষ্ঠান প্ৰতিষ্ঠানে গৈ গৈ মাটি সংগ্ৰহ কৰিব নালাগে মাটি চৌহদৰ পৰা সংগ্ৰহ কৰিব আপুনি ক'ৰ পৰা কৰে সেইটো আপোনাৰ কথা স্কুলৰ চৌহদৰ পৰা কৰে টিচাৰজনে নিজৰ স্ব ইচ্ছাই ঘৰৰ পৰা কৰে সেইটো তেখেতৰ অফিচিয়েলি নিৰ্দেশনা যোৱা নাই যে আপুনি এই গাঁওখনৰ য'ত য'ত মঠ মন্দিৰ বা য'ত য'ত যি অনুষ্ঠান আছে তাৰ পৰা কালেক্ট কৰিব বুলি কোনো নিৰ্দেশনা দিয়া নাই আৰু এটা কথা যেনেকৈ এটা আধাৰ লিংক বুলি এটা অনুষ্ঠান কৈছে ইউ ডাইছৰ আধাৰ লিংক আধাৰ লিংকটো কিয় প্ৰথম যেতিয়ালৈকে আমি বুজি নাপাম তেতিয়ালৈকে ইয়াৰ গুৰুত্বটো উপলব্ধি কৰিব নোৱাৰিম আধাৰ লিংক এইকাৰণে লাগে বহুত স্কুল আছে য'ত আপুনি একেজন ল'ৰা বা একেজনী ছোৱালী পাঁচখন ছখন স্কুলত নামভৰ্তি কৰি থৈ দিছে তেওঁলোকে এইকাৰণে কৰে যে হয়তো মই যেতিয়া মিড ডে মিল যাব বা ইউনিফৰ্ম যাব হেৰি যাব এই আধাৰ লিংকৰ জৰিয়তে দুটা কথা আৰু ছেকেণ্ড শিক্ষা শিক্ষকক নিয়োজিত কৰিলে শিক্ষকক ক'ৰবাত নহয় ক'ৰবাত যিটো তেওঁলোকৰ মূল কাম শিক্ষাদানৰ সেই মূল কামটো তেওঁলোকে সেই মূল দায়িত্বটো তেওঁলোকে ৰূপায়ণ কৰাত ক'ৰবাত ব্যাঘাত এতিয়া এতিয়া চাওক দুটা কথা তেতিয়াহ'লে আপুনি ক'ব যে আধাৰ লিংক বা শিক্ষা সেইটোৱে হয় শিক্ষা সেতু এপৰ হয় কিছু কাৰিকৰী প্ৰিয়ংগতি অহা বুলি আমিও শুনিছোঁ সেইখিনি আমি পদক্ষেপ ল'ম কিন্তু শিক্ষা সেতু এপৰ অন্তৰ্নিহিত উদ্দেশ্য কি প্ৰাদেশীকৰণৰ আগত যদি আপুনি চাই একেখন বিদ্যালয়তে তাত ফিজিকেলি প্ৰেক্টিকেলি যিমানজন ষ্টুডেণ্ট থাকে কাগজত তাতকৈ বেছি ষ্টুডেণ্ট থাকে কিয় মই যিখন স্কুলৰ পৰা পাছ কৰি আহিছিলোঁ তাত মই দেখিছিলোঁ যে প্ৰাদেশিকৃত কৰাৰ আগত বাইছজন ষ্টুডেণ্ট আছে কিন্তু যেতিয়া আমি নথি পত্ৰ চালোঁ তাত 150 জন ষ্টুডেণ্ট গতিকে এই বস্তুবিলাক যদি আমি কৰিব লগা হয় বা মই সকলো শিক্ষককে কোৱা নাই বহুত শিক্ষক এনেকুৱা থাকে যে সময়মতে হয়তো নাহে যাৰ কাৰণে মই এইটো কথা কাৰো অন্তৰত দোষ দিয়াৰ কাৰণে কোৱা নাই কিন্তু যেতিয়া আপুনি এই শিক্ষা সেতু এপৰ জৰিয়তে ক'ব তেতিয়া আপোনাক ক'ৰ পৰা আপুনি দিছে সেইখিনি তাত আমি গম পাম গতিকে এটা কথা ঠিক যেনেকৈ কোৱা হৈছে যে প্ৰত্যেক দিনে আমাৰ ইয়াত আপৰ প্ৰতিনিধিগৰাকীয়ে কৈছিল তেখেতে দিল্লীৰ লগত তুলনা কৰিছিল দিল্লীত আজিৰ তাৰিখত যদি মই কওঁ অসমত 48,500 বিদ্যালয় আছে দিল্লীত 5,642 আছে তাতকৈ ডাঙৰ কথা যোৱাবাৰ যদি আপুনি দিল্লীৰ শিক্ষা বোৰ্ডৰ 5% চাই তাতে তেখেতসকলে যিটো 5% হৈছিলে 81% তাতে যদি আপুনি প্ৰাইভেটখিনিক বাদ দি দিয়কচোন প্ৰাইভেটৰ 97% তেতিয়াহ'লে 5% কিমান হ'ব 67% গতিকে কিন্তু তাৰ মানে এইটো নহয় যে আমাক বেয়া বুলি ক'ব নালাগে তাতকৈ আৰু ভাল হৈ যাওক তেখেতে যেনেকৈ কৈছে আমি ভাল হোৱাটো আমি আদৰ্শ হৈছিলোঁ ভাল হোৱাটো বিচাৰিছোঁ মই বেয়া হোৱাৰ কথা নাই ভাল হোৱাটো আমি অসমীয়া মাধ্যমৰ পৰা পাছ কৰা আমি সেই স্কুলতে পঢ়া আপুনি এইটো ভুলকৈ কথাবিলাক আহিব লাগিব অন্য সকলো প্ৰতিনিধিৰ ওচৰত আমি বিচাৰিছোঁ আন্তঃগাঁথনি ভাল হওক অসমৰ বিদ্যালয়ৰ আন্তঃগাঁথনি ভাল হোৱাটো আমি আমি এইটো কোৱা নাই যে আপোনাৰ লগত মই অমৃতবৃক্ষ গছপুলিডাল ৰুয়ে আমি কৰ্তব্য শেষ কৰা নাই প্ৰতিজোপা গছপুলি যাতে জীয়াই থাকিব পাৰে তাৰ প্ৰতিপালন হয় তাৰ বাবে প্ৰতি 200 টকাকৈ দিয়া হৈছে গতিকে আমি এইটো এটা ডাঙৰ মহৎ উদ্দেশ্য আৰু এইটোৰ কাৰণে নট অনলি এইটো এই নিৰ্দেশনাটো অকল স্কুলতে যোৱা নাই আশাকৰ্মী এডুকেশ্যনেল ইনষ্টিটিউচন ভিলেজ ডিফেন্স যিবিলাক আছে সকলোলৈকে গৈছে
গতিকে কোনো এটা সরকারি অনুষ্ঠান যেনেকৈ অপনা দেবীয়ে কৈছে এইটো অকল ছাত্র ছাত্রীকে ইনভলভ বা শিক্ষক শিক্ষয়িত্রীকে ইনভলভ করা নাই হয়তো বিভিন্ন যেনেকৈ চন্দ্রজনের কথাটো আমি দুটাটা আমি নহয় বলে নকও কিন্তু চন্দ্রজনের কথাটো এই কারণে আমি শিক্ষক বিদ্যালয়ত মাতার কারণে কৈছিল যাতে বহুত লড়া ছোৱালীর প্যারেন্টসে এটা বুঝাই দিব নোৱাৰে কিন্তু শিক্ষক এজনের লগত যদি ইনভলভমেন্ট থাকে শিক্ষক এজনে বুঝাই দিব পাৰে এই গোটেই প্রক্রিয়াটোত এটা সমস্যা সৃষ্টি হৈছিল সকলোবোৰ সরকারি বিদ্যালয়ত স্মার্ট টিভি বা এল ই ডি নাছিলে সেই ক্ষেত্রত কিছু আমি কিছু ব্যবস্থাপনা কৰিছিলো কিছু ব্যবস্থা কৰা হয় হয়তো কৰবাত ৰৈ যাব পাৰে কিন্তু আমি ৰৈ যাব পাৰে কিন্তু চৰকাৰে লৈছিল গোপাল ভ্ৰমণৰ ৰূপৰ কথা মই ক'ব বিচাৰিছো যে সাধাৰণতে বৃক্ষৰোপণ আপোনাৰ জুলাই মাহৰ পৰা হয় বৃক্ষৰোপণৰ মানে সুচল যিটো আপোনাৰ পিৰিয়ড আছে জুলাই মাহ এতিয়া আজি এই বৃক্ষৰোপণটো আপোনাৰ 17 ছেপ্টেম্বৰত আপোনাৰ এই বৃক্ষৰোপণ কাৰ্যসূচী লোৱা হৈছে আমি ভাবিছোঁ যে বৃক্ষৰোপণ সেইদিনাখন 17 ছেপ্টেম্বৰ আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ জন্মদিনো গতিকে সেইদিনাখনত তেওঁলোকে এইটো এটা এপিজমেণ্ট পলিচি লৈছে নেকি আৰু ছেপ্টেম্বৰত যিটো আপোনাৰ বৃক্ষৰোপণ কৰিছে এই বৃক্ষৰোপণ আৰু এই বৃক্ষৰোপণ যিখিনি কৰিছে বৃক্ষৰোপণ কাৰ্যসূচীৰে গোপাল শৰ্মা ডাঙৰীয়া বৃক্ষৰোপণ কাৰ্যসূচীত যদি আমি শিক্ষাৰ্থীসকলক জড়িত কৰো শিক্ষাৰ্থীসকল উপকৃত হ'ব নাই সেইটোৱে আমাৰ প্ৰশ্ন কথাটো হৈছে কেনে সময়ত কৰা নাই কিয় আপোনাৰ এইখিনি শিক্ষাৰ্থীসকলে ভুলকৈ বুজি এইটোতো আপোনাৰ অপচয় হ'ব ন শিক্ষাত আপুনি জড়িত কৰক সেইটোতো আগতেও হৈছে কিয় নাই হোৱা আপোনাৰ ঘৰতো আপোনাৰ আপোনাৰ মই কওঁ এই যিবিলাক আপোনাৰ কিডছ যি বা তেনেকুৱা ধৰণৰ স্কুলত তেনেকুৱা প্ৰগ্ৰেম আছে তেওঁলোকে স্কুলত নকৰে ঘৰতে ষ্টুডেণ্টটোক আপোনাক মানে মাক বাপক কয় এইটো গুটি দি পঠাই দিয়ে যে ছোৱালীজনীক বা ল'ৰাটোক আপুনি তাতে ঘৰতে গছপুলিটো ৰোৱাব আৰু তাতে মানে তেওঁলোকে শিক্ষাটো কাম ৰাখিব তাৰ কাৰণে আপোনাৰ গোটেই ৰাস্তাত ঢোল কোবাই পেলাই আপোনাৰ মানুহক আমি সৰু থাকোঁতে আমাক শনিবাৰৰ দিনাখন কেতিয়াবা গছপুলি ৰুবলৈ দিছিলে মানে যিকোনো সময়ত গছপুলি ৰুব পাৰে যিটো উলুকিয়াই দিব বিচাৰিছো যে এক ভাৰত শ্ৰেষ্ঠ ভাৰত কি ভাৰত কি শ্ৰেষ্ঠ ভাৰতৰ কথা তেওঁলোকে কবলৈ গৈছে মই বুজি নাপাওঁ তেওঁলোকৰ সেইদিনাখন ৰমেশ গুটিৰ নামৰ এজন সাংসদে আন এজন সাংসদক পাৰ্লিয়ামেণ্টত যেতিয়া আপোনাৰ অশালীন শব্দৰে তেওঁলোকে যেতিয়া মানে গালি পাৰে তেনেহ'লে তেওঁলোকৰ মুখত এইটো শ্ৰেষ্ঠ ভাৰত আপোনাৰ এক ভাৰত শ্ৰেষ্ঠ ভাৰতৰ কথা কি হেৰি হয় আপুনি মোক আপোনালোকে বুজাই দিয়কচোন আজি আপোনাৰ কি হৈছে তেওঁলোকৰ আজি যিখন শ্ৰেষ্ঠ ভাৰতৰ কথা কৈছে সেই শ্ৰেষ্ঠ ভাৰতত আপোনাৰ ধৰ্মীয় সংখ্যালঘু দলিত আদিবাসীৰ শোষণ হৈছে আজি আপোনাৰ তেওঁলোকৰ সাংসদ বিধায়কৰ হাততে মহিলা অপদস্থ হৈছে তেওঁলোকৰ শোষণ কৰা হৈছে কি শ্ৰেষ্ঠ ভাৰত শ্ৰেষ্ঠ আমি ৰাজনৈতিক দৃষ্টিভংগীৰে আপুনি বিশ্লেষণটো কৰিছে কথাটো হৈছে এই যিসকল ছাত্ৰ ছাত্ৰী জড়িত কৰা হৈছে এই ছাত্ৰ ছাত্ৰীসকল মূলতঃ ভোটাৰ্ছ নহয় শিক্ষকসকলহে ভোটাৰ্ছ গতিকে এয়া এক আমি কালচাৰেল ৰিভলিউশ্যন বা মাও জেদুঙৰ কালচাৰেল ৰিভলিউশ্যনৰ সৈতে তুলনা কৰিব পাৰোঁ নেকি বা তুলনা কৰিলে টুক্তি কৰা হ'ব নেকি এনেধৰণৰ প্ৰশ্নবোৰ এনেধৰণৰ অভিযোগবোৰ এই সময়ত কিন্তু এনেধৰণৰ অভিযোগবোৰে আত্মপ্ৰকাশ কৰিছে বিভিন্ন মাধ্যমত কাৰণ একাধিক পলিচিৰ একাধিক এই আঁচনিৰ যোগেদি ৰূপায়ণৰ যোগেদি ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব পাৰে কিন্তু একাধিক আঁচনিৰ যোগেদি তেওঁলোকক শিক্ষা গ্ৰহণৰ পৰা ব্যাঘাত জন্মোৱা হৈছে বুলি অভিযোগ উত্থাপন হৈছে এটা বিৰতি ল'ম বিৰতিৰ পিছত আলোচনা আগবঢ়াই লৈ যাম শিক্ষাখণ্ডৰ লগত জড়িত দুজন ব্যক্তি আমাৰ সৈতে উপস্থিত আছে তেওঁলোকৰ পৰা মন্তব্য ল'ম তাৰপিছত ৰাজনৈতিক ব্যক্তিসকলৰ ওচৰলৈ যাম শীঘ্ৰে ঘূৰি আহিম।